নমস্কাৰ মোৰ শিক্ষাৰ্থীসকল মই প্ৰণৱে ইউটিউব চেনেল ফৰ এডুকেশ্যনৰ অন্য এটা ভিডিঅ'লৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ শিক্ষাৰ্থীসকল আজি মই তোমালোকৰ মাজলৈ লৈ আহিছোঁ হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰৰ এগ্ৰিকালচাৰ এণ্ড হৰ্টিকালচাৰ নামৰ বিষয়টোৰ ইউনিট নাম্বাৰ 1 ইন্ট্ৰোডাকশ্যন টু ফ্লৰিকালচাৰ এই ইউনিটটোৰ যিখন অনুশীলন আছে সেই অনুশীলনৰ প্ৰশ্নৰ উত্তৰসমূহ তেতিয়াহ'লে আহচোন পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু তাৰ আগতে তোমালোকলৈ এটা অনুৰোধ এই চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে সাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা মই দিয়া এনেকুৱা ধৰণৰ শিক্ষামূলক ভিডিঅ'সমূহ নিয়মিতভাৱে পাই থাকিবলৈ খালি ঠাই পূৰণ কৰা কুৱেশ্যন নম্বৰ 1 কোমল আৰু অকাঠৰ দৰে মূল ডাল থকা উদ্ভিদবোৰক বহুবৰ্ষজীৱী বুলি কোৱা হয় ইয়াৰ খালি ঠাইত হ'ব আহজাতীয় প্ৰশ্ন নম্বৰ 2 গছ জোপোহা আৰু লতা বহুবৰ্ষীয় দেশ গছ তলত আহে ইয়াৰ খালি ঠাইত হ'ব কাঠৰ দৰে প্ৰশ্ন নম্বৰ 3 যিবোৰ উদ্ভিদ এবছৰত জীৱন চক্ৰ সম্পূৰ্ণ কৰে সেইবোৰক ডেছ নামেৰে জনা যায় ইয়াৰ খালি ঠাইত হ'ব বাৰ্ষিক প্ৰশ্ন নম্বৰ 4 দুটা ঋতু বা দুবছৰত জীৱন চক্ৰ বীজৰ পৰা বীজলৈ সম্পূৰ্ণ কৰা উদ্ভিদক ডেছ নামেৰে জনা যায় ইয়াৰ খালি ঠাইত হ'ব দ্বিবাৰ্ষিক প্ৰশ্ন নম্বৰ 5 ফুলৰ খেতিৰ সামগ্ৰী ৰপ্তানিৰ ক্ষেত্ৰত ভাৰতৰ স্থান হৈছে চতুৰ্দশ প্ৰশ্ন নম্বৰ 6 ঘৰৰ ভিতৰত গজা উদ্ভিদক ডেছ নামেৰে জনা যায় ইনডোৰ গাৰ্ডেনিং বা ঘৰৰ ভিতৰৰ বাগিচা বুলি জনা যায় প্ৰশ্ন নম্বৰ 7 ডেছ বাগিচাৰ এটা অবিচ্ছেদ্য অংগ ইয়াৰ খালি ঠাইত হ'ব লন প্ৰশ্ন নম্বৰ 8 নাৰ্সাৰীবোৰ বৃদ্ধি আৰু যোগান ধৰাৰ বাবে ডেছ সামগ্ৰী ইয়াৰ খালি ঠাইত হ'ব ৰোপণ কৰা সামগ্ৰী প্ৰশ্ন নম্বৰ 9 কটা সেউজীয়া বা সেউজীয়া পত্ৰ কাটি লোৱা ফুলৰ দৰে ফুল ডেছ ব্যৱস্থাত ব্যৱহাৰ কৰা হয় ইয়াৰ খালি ঠাইত হ'ব ফিলাৰ্ছ বা ফৰোৱা একাধিক পছন্দৰ প্ৰশ্ন নম্বৰ 1 ফুলৰ খেতি হৈছে উদ্যান শস্যৰ এটা শাখা যিয়ে ডেছ মোকাবিলা কৰে অপশ্যন কেইটা হৈছে শাক পাচলিৰ প্ৰক্ৰিয়াকৰণ দ্বিতীয় অপশ্যনটো হৈছে শস্য ৰোপণ কৰা তৃতীয়তে ফলৰ উৎপাদন আৰু চতুৰ্থ অপশ্যনটো হৈছে ফুলৰ খেতি ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব ফুলৰ খেতি প্ৰশ্ন নম্বৰ 2 কটা ফুল ছপোৱা হয় ডেছ অপশ্যন কেইটা হৈছে ডালৰ সৈতে বি গোটা উদ্ভিদৰ সৈতে চি ডাল নোহোৱাকৈ ডি পাতৰ সৈতে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব এ ডালৰ সৈতে প্ৰশ্ন নম্বৰ 3 সৰ্বাধিক ঢিলা ফুল উৎপাদনকাৰী ৰাজ্যখন হ'ল ডেছ অপশ্যন এ তামিলনাডু বি হাৰিয়ানা চি উত্তৰ প্ৰদেশ ডি পাঞ্জাব ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব এ তামিলনাডু প্ৰশ্ন নম্বৰ 4 সৌন্দৰ্য ধাৰণা আৰু ইয়াৰ প্ৰশংসাৰ অধ্যয়ন হ'ল ডেছ অপশ্যন এ নান্দনিক মূল্য বি ঔষধৰ সামগ্ৰী চি প্ৰসাধন সামগ্ৰী ডি খেতি ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব এ নান্দনিক মূল্য বিষয়ভিত্তিক প্ৰশ্ন কুৱেশ্যন নম্বৰ 1 তলৰ দিয়াবোৰৰ বৰ্ণনা কৰা কুৱেশ্যন নম্বৰ 1 ফুলৰ খেতি হৈছে উদ্যান শস্যৰ এটা শাখা যিয়ে অলংকাৰিক উদ্ভিদৰ খেতি প্ৰক্ৰিয়াকৰণ আৰু বিপণন লেব স্ক্ৰিনিং আৰু বাগিচাৰ ৰক্ষণাবেক্ষণৰ সৈতে জড়িত যাতে চৌপাশ নান্দনিকভাৱে সুখদায়ক যেন দেখা যায় কুৱেশ্যন নম্বৰ ডি ঢিলা ফুল আৰু কটা ফুলৰ পাৰ্থক্য লিখা ঢিলা ফুলবোৰ ডাল নোহোৱাকৈ ছপোৱা হয় ঢিলা ফুলৰ উদাহৰণ হ'ল বাৰ্লেৰিয়া বেডিং ডালিয়া কলট্ৰপিছ ক্ৰাচেন্থেমম চান্দিনী ক্ৰেচেন্ড্ৰা ৰামেনথেনাম গেলাৰ্ডিয়া জেছমিন কালিনী কাৰেন পদুম মেৰিগোল্ড গোলাপ জোতা ফুল সূৰ্যমুখী টিউবাৰ্ছ ৱাৰলিলি ইত্যাদি ৰঙালী গজাল বেনী মালা আৰু ঘৰত ফুলৰ বাবে আগবঢ়োৱা হয় লগতে ধৰ্মীয় স্থানতো আনহাতে কাটি লোৱা ফুল হ'ল সতেজ ফুল ফুলৰ কলি বা ডালেৰে ফুলৰ লগত সংলগ্ন কাণ্ডৰ সৈতে ছপোৱা কাণ্ডৰ দৈৰ্ঘ্য ব্যক্তিগত ফুলৰ বাবে নিৰ্দিষ্ট কৰা ধৰণৰ হয় কাটি লোৱা ফুলৰ উদাহৰণ হ'ল আলপিনিয়া এন্থুৰিয়াম এণ্টিৰিনাম ৱাৰ্ড অফ পেৰাডাইজ কাৰ্নেশ্যন ফ্ৰিচিয়া জাৰবেৰা গ্লিডিঅলাছ জিপ'জিপছফিলা
হেলিকুনিয়া, আইৰিছ, লুপিন, নাৰ্চিচি, অৰ্কিড গোলাপ, স্ক্ৰেপছা, ষ্টেটিছ, টিউবেৰছ, ৱাটছনিয়া আদি ফুলদানিৰ ব্যৱস্থা। চি কাট গ্ৰীণ বা সেউজীয়া কাটিব। কাটি লোৱা সেউজীয়া বা কটা পাত্ৰ আকৃতি, ৰং আৰু সতেজতা আকৰ্ষণীয়। এইবোৰ দীৰ্ঘদিনীয়া আৰু ফুলৰ খেতিৰ ব্যৱসায়ত যথেষ্ট চাহিদা আছে। এইবোৰ ফুলৰ ব্যৱস্থাত কাটি লোৱা ফুলৰ সৈতে ভৰোৱা হিচাপে ব্যৱহাৰ কৰা হয় আৰু অন্যান্য ঠাইত নান্দনিক মূল্য বৃদ্ধিৰ বাবে ব্যৱহাৰ কৰা হয়। সতেজ আৰু শুকান ফুলৰ ডিজাইন আৰু ফুলৰ অলংকাৰ যেনে ফুলৰ থোপা, মালা, আভ্যন্তৰীণ সজ্জা আদি ইহঁতৰ বিভিন্ন ব্যৱহাৰ আছে।